Hi everyone, খবর আপোনালোকৰ আশা কৰো সকলোৰে খবৰ ভাল আৰু মই এটা নতুন ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছো আৰু আজি মোক দেখা পাই হয়তো গম পাইছে আজি মই কি ভিডিঅ' বনাবলৈ গৈ আছো আচলতে কেইদিনমান হ'ল মোৰ অলপমান মানে এমাজন আৰু ফ্লিপকাৰ্টত কিছুমান বস্তু আৰু ঘৰৰে লাগতিয়াল বস্তু অৰ্ডাৰ দিছিলো সেইখিনি গোটেইখিনি আহি পালে ভাবিছো আজি এটা সৰুকৈ এটা হল টাইপৰ ভিডিঅ' বনাই আপোনালোকক দেখুৱাই দিওঁ কি আহিছে আৰু মই ফাৰ্ষ্ট টাইম এনেকুৱা ভিডিঅ' বনাইছো কেনেকুৱা হয় নাজানো আশা কৰো আপোনালোকে ভাল পাব চাই আৰু প্ৰথমতে মই দেৰি নকৰি গোটেইখিনি বস্তু মই খুলি থৈ দিছো কাৰণ দেৰি হৈ যাব সেইকাৰণে দেখুৱাই যাওঁ কি কি আছে আৰু এই প্ৰথম মই ফ্লিপকাৰ্টৰ পৰা কি কি আনিছো সেইখিনি দেখুৱাই আছো আৰু এইটো প্ৰথম মই খুলি পিনে থৈ দিছো প্ৰথম হৈছে এইটো ঘৰত নতুনকৈ টিভি লৈছিলো যে মই যে কৈছিল দেখুৱাইছিলো টিভিৰ কাৰণে তাৰমানে বক্স থোৱা আৰু ৰিমট থোৱা এটা ষ্টেণ্ড বহুত প্ৰয়োজন হৈছিল সেইকাৰণে এইটো ললো ইয়াতে স্ক্ৰুটো দিয়া নাই ইয়াতে অকল এইখনে আহিছে মানে একদম লাগতিয়াল আৰু তাৰপিছত এইটোত মই কি আছে মই আপোনালোকক অলপ দেৰিকৈ দেখুৱাই আছো তাৰপিছতে তাৰপিছত আহিছে এইটো যিহেতু আজিকালি বাৰিষা বতৰ আহি আছে আৰু বিশেষকৈ স্কুটি চলালে বাইক চলালে বৰষুণ বতৰত বাৰিষা বতৰত ৰেইনকোট এটা খুব প্ৰয়োজন হয় আৰু সেইকাৰণে মই ৰেইনকোট এযোৰ অৰ্ডাৰ দিছিলো দাম হিচাপে ভাল বস্তু আহিছে ভালে লাগিছে কোৱালিটিটো ভালে হয় আৰু এইটো এইটো কোম্পানী হয় আৰু তাৰপিছত মই এইফালে এমাজনৰ খিনি মই দেখুৱাই আছো ফাৰ্ষ্ট ফাৰ্ষ্ট এমাজনৰ আটাইতকৈ এটা মই গিফ্টৰ কাৰণে কিনিছো আচলতে মোৰ মৰমৰ মানুহজনক গিফ্ট দিবৰ বাবে এইটো কি লৈছিলো মই হল আজি কেইদিনমান অহা আৰু এইটো ট্ৰিমাৰ হয় আৰু তাৰপিছতে এইটো হৈছে টিভি কভাৰ আমাৰ ঘৰৰ যিটো টিভি কিনিছিলো নতুনকৈ সেই টিভিটোৰ কাৰণে কভাৰ হয় তাৰপিছতে এইফালে মই এইকেইটা বস্তু মই আগতে দেখুৱাইছোৱে তথাপিও মই আপোনালোকক দেখুৱাই দিলো এইডাল ব্লুটুথ এইডাল মই সেইদিনা খুলিয়ে দিলো আজি দুদিনমান আগতে ইয়াৰ মই ভিডিঅ'টো দিছো আৰু এইডাল হৈছে এইডাল ইয়াতে থৈ দিয়াই আছে এইডাল এইডাল তাৰপিছত আনিছো এইটো মই হেয়াৰ ড্ৰায়াৰ এইটো আৰু আজিৰ কাৰণে এইখিনিয়ে আৰু মই আৰু এটা বিশেষ বস্তু মই আপোনালোকক এতিয়া দেখুৱাই আছো আৰু এটা বিশেষ বস্তু হৈছে আৰু হৈছে এইডাল এডাল বহুত ভাল বস্তু যিসকলে বিশেষকৈ মোৰ এই ৰিভত ভিডিঅ' বনায় ফটো উঠি ভাল পায় চেলফি উঠি ভাল পায় আৰু নিজে নিজে সকলো কাম কৰিব লগা হয় ভিডিঅ'ৰে হওক বা ফটোত অকলে উঠাৰ অসুবিধা হয় তেওঁলোকৰ কাৰণে এডাল বেষ্ট হয় ব্লুটুথ চেলফি ষ্টিক আৰু বহুত ভাল হয়
বহুত ধুনিয়া হয় মই দেখুৱাম বাৰু কেতিয়াবা ভালদৰে এইটো আৰু ইমানখিনিয়ে বস্তু আনিছোঁ এইটো ভিডিঅ' কেনেকুৱা লাগিছে জনাব আৰু সৰু সুৰা বস্তুখিনি মই আপোনালোকক দেখুৱালোঁ আশা কৰোঁ সকলোৱে চাই ভাল পাব আৰু কি আৰু নতুনকৈ লৈছোঁ যাতে আপোনালোক যিহেতু মোৰ ফেমিলি হয় সেইকাৰণে দেখুৱাই দিলোঁ আৰু কেনেকুৱা লাগিছে জনাব ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ভাল লাগিলে মোৰ নতুনকৈ চেনেলটো চাই থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই বাই।